নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 এপ্ৰিল শুক্ৰবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। এনেকুৱা খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। মুখ্যমন্ত্ৰীৰ ঘোষণা, সম্পূৰ্ণ বন্ধ শ্বপিং মল, প্ৰেক্ষাগৃহ, চুইমিং পুল, জিম, ৰেষ্টুৰাত বহি খোৱাত নিষেধাজ্ঞা। মহাৰাষ্ট্ৰৰ পিছত নতুন দিল্লীত সাপ্তাহিক খাদ্য আইন, সম্পূৰ্ণ বন্ধ শ্বপিং মল, প্ৰেক্ষাগৃহ, চুইমিং পুল, জিম, 30% উপস্থিতিৰে চলাব পাৰিব চিনেমা হল, ৰেষ্টুৰাত বহি খোৱাত নিষেধাজ্ঞ। এটা জ'নত এখনে সাপ্তাহিক বজাৰ খোলা থাকিব। কোভিড-19 সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে এই ঘোষণা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৰিছে এই ঘোষণা। ভাৰতত আকৌ এটা দিনত 2 লাখৰো অধিক সংক্ৰমণ। একেৰাহে দ্বিতীয় দিনৰ বাবে ভাৰতত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে 2 লাখৰো অধিক লোক। বিগত 24 ঘণ্টাত দেশত কৰোনাত আক্ৰান্ত হৈছে 217,353 লোক। ইফালে মৃত্যু হোৱা লোকৰ সংখ্যা 1,185। উল্লেখযোগ্য যে দেশত ক্ৰমান্বয়ে বৃদ্ধি পাইছে চিকিৎসাধীন লোকৰ সংখ্যা। বৰ্তমান 15,69,743 ৰোগী চিকিৎসাধীন হৈ আছে। দেশত 11,72,503,509 লোকক প্ৰদান কৰা হৈছে ভেকচিন। PPE কিট পিন্ধি কৰোনা ৰোগীৰ কাষত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী। কৰোনাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ লগে লগে অধিক চিন্তিত হৈছে কেন্দ্ৰীয় চৰকাৰ। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে ইখনৰ পাছত সিখন হস্পিটেলত গৈ চিকিৎসকসকলৰ সৈতে কোভিড পৰিস্থিতিৰ বুজ লৈছে। শুকুৰবাৰে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে PPE কিট পিন্ধি দিল্লীৰ এইমছৰ কৰোনা ৰোগীসকলৰ স্বাস্থ্যৰ বুজ লয়। কেন্দ্ৰীয় চৰকাৰৰ কেইবাগৰাকীও প্ৰতিনিধিয়ে সংগ দিয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক। উল্লেখ্য যে বিগত 24 ঘণ্টাত ভাৰতত 2,00,000ৰো অধিক ব্যক্তিৰ দেহত ধৰা পৰিছে কৰোনাৰ সংক্ৰমণ। উত্তপ্ত নিৰ্বাচন, 2টা বেল্ট পাকাচ চুৰি, গ্ৰেপ্তাৰ হ'ল 1গৰাকী প্ৰাৰ্থীৰ 8গৰাকী সমৰ্থক। নৈৰাজ্যই বিৰাজ কৰিছে বিজেপি শাসিত যোগী আদিত্যনাথৰ ৰাজ্য উত্তৰ প্ৰদেশত। ইটোৰ পিছত সিটো জঘন্য অপৰাধমূলক ঘটনা। অৰুণ অপৰা উত্তৰ প্ৰদেশত এইবাৰ আইন শৃংখলাক বৃদ্ধাংগুষ্ট প্ৰদৰ্শন কৰি পঞ্চায়ত নিৰ্বাচনৰ 1গৰাকী প্ৰাৰ্থীৰ সমৰ্থকে 2টাকৈ বেল্ট পাকচ চুৰি কৰিছে। আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি বৃহস্পতিবাৰে ৰাজ্যখনৰ পঞ্চায়ত নিৰ্বাচনৰ আগ্ৰাৰ গ্ৰাম্য সমষ্টিৰ ৰিয়াৱলী গাঁও পঞ্চায়তৰ প্ৰধান পদৰ 2 প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীৰ সমৰ্থকৰ মাজত এক ৰক্তক্ষয়ী সংঘৰ্ষৰ সূত্ৰপাত হয়। উক্ত সংঘৰ্ষৰ সময়তে এজন প্ৰাৰ্থীয়ে সমৰ্থকে 2টাকৈ বেল্ট পাকচ চুৰি কৰি নিয়ে। সংঘৰ্ষত 4জন লোক গুৰুতৰভাৱে আহত হৈছে আৰু তেওঁলোকক SN চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ত চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয়। আগ্ৰাৰ সহকাৰী আৰক্ষী অধীক্ষক মুনিৰাজে সংবাদ মাধ্যমক জনোৱা অনুসৰি উক্ত ঘটনাত জড়িত থকাৰ অভিযোগত 8গৰাকী লোকক গ্ৰেপ্তাৰ কৰা হৈছে। এই ঘটনাৰ পিছতে উক্ত ভোটগ্ৰহণ কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ বাবে নিৰ্বাচন আয়োগৰ ওচৰত অনুৰোধ জনোৱা বুলি প্ৰকাশ কৰিছে জিলা দণ্ডাধীশ প্ৰভুনাৰায়ণ সিঙে। ভোটগ্ৰহণ কেন্দ্ৰটোত আমি নতুন ভোটগ্ৰহণ কৰাৰ লগতে দোষীসকলক কঠোৰতম শাস্তি প্ৰদানৰ বাবে অনুৰোধ জনাইছোঁ, জিলা দণ্ডাধীশ সিঙে সাংবাদিকৰ আগত কয়। উল্লেখ, আগতে চোৰ ডকাইতসকল জেললৈ গৈছিল, এতিয়া BJPলৈ যায়। এই বিস্ফোৰক মন্তব্য কৰে অভিষেক বন্দ্যোপাধ্যায়ে। 8টা পৰ্যায়ত অনুষ্ঠিত হোৱা পশ্চিমবংগ বিধানসভাৰ 2021 বৰ্ষৰ নিৰ্বাচনত তৃণমূল কংগ্ৰেছ আৰু BJPৰ বাকযুদ্ধই চৰমসীমা স্পৰ্শ কৰিছে। দুই দলৰ মাজৰ সমৰ্থকৰ মাজত সংঘৰ্ষৰ সৃষ্টি হোৱাৰ সমান্তৰালকৈ নেতা নেত্ৰীসকলৰ মাজত বাকযুদ্ধও প্ৰতিপক্ষৰ প্ৰতি অধিক তীক্ষ্ণ হৈ উঠিছে। এই ধাৰা বৰ্তাই ৰাখি বৃহস্পতিবাৰে যুৱ তৃণমূল কংগ্ৰেছৰ সভাপতি অভিষেক বন্দ্যোপাধ্যায়ে BJPক কটাক্ষ কৰি কয় যে আগতে চোৰ ডকাইতসকলে জেললৈ গৈছিল, কিন্তু এতিয়া জেললৈ নহয় BJPলৈহে যায়। কৃষ্ণনগৰ উত্তৰ বিধানসভা সমষ্টিত দলীয় প্ৰাৰ্থী কৈহানী মুখোপাধ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ সভাত প্ৰাক্তন তৃণমূল নেতা তথা বৰ্তমানৰ BJP প্ৰাৰ্থী মুকুল ৰায়ক তোলা ধনা দি অভিষেকে কয় যে মুকুল ৰায় বুজিছে যে পৰাজিত হৈছে, সেয়েহে এই অঞ্চলত প্ৰচাৰ চলাবলৈ তেওঁ আহিব পৰা নাই। বিত্তীয় কেলেংকাৰীৰ লগতে হত্যাৰ পৰা আদি কৰি একাধিক গোচৰ আছে BJP প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে। নিজকে বচাবলৈ তেওঁ BJPত আশ্ৰয় লৈছে। আগতে চোৰ ডকাইতে জেললৈ গৈছিল, এতিয়া BJPলৈ যায়। প্ৰাক্তন তৃণমূল সাংসদ মুকুল ৰায়ক আক্ৰমণ কৰি এইদৰে কয় তৃণমূল কংগ্ৰেছৰ যুৱ নেতাগৰাকীয়ে। সমষ্টিটোৰ দলীয় প্ৰাৰ্থী কৈশানী মুখোপাধ্যায়ৰ সপক্ষে ভোটদান কৰি মমতা বেনাৰ্জীক পুনৰ জয় কৰিবলৈ ভোটাৰক আহ্বান জনায় অভিষেক বন্দ্যোপাধ্যায়ে। পিছুৱালে নীট PGৰ পৰীক্ষা। ভাৰতত কোভিডৰ দ্বিতীয় সংক্ৰমণে শিক্ষা ক্ষেত্ৰটো প্ৰভাৱিত কৰিলে। দেশৰ কোভিডৰ সংখ্যাৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত পিছুৱাই দিয়া হ'ল নীট PG পৰীক্ষা। পূৰ্বৰ নিৰ্দেশ অনুসৰি 18 এপ্ৰিলৰ পৰা হোৱা কথা আছিল নীট পৰীক্ষা, কিন্তু কোভিড সংক্ৰমণৰ বৰ্ধিত হাৰৰ বাবে এনে সিদ্ধান্ত লয় চৰকাৰে। পৰৱৰ্তী সময়ত পৰীক্ষাৰ নতুন তাৰিখ ঘোষণা কৰা হ'ব বুলি জনাইছে নিৰ্দেশনাটোত।